নমস্কার মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ আন এটা নতুন ভিডিঅ'লৈ বহুত বেছি স্বাগতম জনালোঁ। বহুত দিনৰ পিছত আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো অৱশ্যে কেইদিনমান আগৰ, যিহেতু মোৰো গা বেয়া আছিলে, বিহুৰো গা বেয়া আছিলে, বহুত দিন লাগি গ'ল ভিডিঅ'টো দিবৰ কাৰণে। এই ভিডিঅ'টো মানে কৰি থোৱা জাষ্ট দুদিনমানৰ পিছতেই আমাৰ গা বেয়া ষ্টাৰ্ট হৈ গ'ল। মোৰ মাতটো একদম ভাগি আছিলে, গতিকে ভাবিলোঁ এতিয়া অকণমান ভাল পাইছোঁ আৰু মাতটো ঠিকে আছে আৰু এতিয়া। আৰু আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকলৈ মাজলৈ আহিছোঁ। আহক তেনেহ'লে ভিডিঅ'টোত কি কি আছে চাই যাওঁ। আপোনালোকৰ অকণমান হেল্প হ'ব বুলি ভাবিছোঁ, এই ভিডিঅ'টোৰ জৰিয়তে কিছুমান ইনফৰ্মেশ্যন মই দি যাম। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। কৰি লওঁ আৰু আমাৰ এখেতে গান গাই আছে। আৰু এখন আৰু এই চেছবোৰ্ডখন মই ৰেড ফৰ্ট নিউ দিল্লীৰ পৰা লৈছিলোঁ 19 December 2011, যেতিয়া আমি তালৈ গৈছিলোঁ। মামা, পুঠা, মামী, মাইনা, আমি সকলোৱে ফুৰিবলৈ গৈছিলোঁ তেতিয়া। তাৰ পৰা লৈছিলোঁ। তাতে বহুত ধুনীয়া ধুনীয়া মানে দোকানবিলাকো আছে, সেই দোকানৰ পৰাই লোৱা হৈছিলে। আৰু এতিয়া 10 বছৰতকৈ বেছি হৈ গ'ল এইখন, কিন্তু মই মানে মাহঁতৰ ঘৰতে ৰাখি দিছোঁ, নহ'লে এইখনতো পিহুৱে বেয়া কৰি দিব। তাত গ'লে এটাও তাই এইবিলাক নথয়, ইয়াত যেতিয়া আছে বহুত ভালকৈ আছে। গতিকে মায়ে লৈ যাব ক'লো, মই এখন মানে আমাৰ তালৈ লৈ নাযাওঁ ডিগবৈলৈ, ইয়াতে থৈ দিছোঁ। আৰু এতিয়া তাই এনায়কৰ ঘৰলৈ আহিলে এখন খেলে আৰু মোৰ লগতে, ভাল পায় তাই খেলি। আৰু সেইবিলাকে, খেলিবনো ক'ত জানে, তথাপিতো যিখিনি আৰু তাই, মই কেতিয়াবা চেষ্টা কৰোঁ শিকাই দিবলৈ আৰু টাইমতেই কৰে, গেজু কৰে। মাহঁতৰ ঘৰলৈ প্ৰায় আহি থকাই হয়, কিন্তু থকাকৈ ইমান বেছি অহা নহয়। ভাইটিৰ বিয়াতে থাকিছিলোঁ, তাৰপিছত আকৌ এতিয়া দুদিনমান বন্ধ পাই থাকিম বুলি আহিলোঁ। আৰু এতিয়া আজি চাওঁ কি বনাওঁ স্পেচিয়েল, আৰু আপোনালোককো দেখুৱাম। বহুত দিন পোলাও খোৱা নাই, কিন্তু আজি অকণমান বেলেগ ধৰণে পোলাও বনাম, হোৱাইট পোলাও বনাম বুলি ভাবিছোঁ। আৰু ষ্টেপ বাই ষ্টেপ আপোনালোকক প্ৰচিডিউৰটো দেখুৱাই যাম, আৰু আপোনালোকে চাই যাব, আশা কৰিছোঁ আপোনালোকে ভাল পাব। কোনটো ফাৰ্ষ্টতে কমপ্লিট হয়, এতিয়া এইটো কমপ্লিট হৈ গ'ল। পোলাও বনাবৰ কাৰণে প্ৰথমতে মই বাচমতি চাউল লৈছোঁ 700 গ্ৰাম, তাৰপিছতে 700 গ্ৰাম চিকেন লৈছোঁ, আৰু এইফালে মছলা গোটা জালুক, গোটা জিৰা কেইটামান, লং, ডালচেনি, ইলাচি, ডাঙৰ ইলাচি, তাৰপিছতে ষ্টাৰ মছলা যিটো আছে সেইটো, আৰু এইখিনিয়ে, এইখিনি গোটাকেই মই লৈ লৈছোঁ। এতিয়া ইয়াতে ৰিফাইন তেল গৰম কৰি তাত আলুকেইপিচ প্ৰথমতে মই ফ্ৰাই কৰি ল'ম। অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'লে ভাল হয়। আৰু প্ৰায় ৰঙচুৱা হৈ গ'ল, আৰু এতিয়া মোৰ আলুখিনি ৰেডি হৈ গ'ল। এতিয়া আলুখিনি মই ইয়াৰ পৰা নমাই ল'ম।
আলু ফ্রাই করে রয়ে যাওয়া রিফাইন্ড অয়েল খিনিতে এক চামচ মই ঘি দি দিছো। ঘি দিলে ফ্লেভারটো ভাল লাগে আর তার যেটা গন্ধ আহে কিছুমানে হয়তো বেয়া পায়, যিসকলে বেয়া পায় ঘি গন্ধটো তেওঁলোকে নিদিলেও হল, মোর আকৌ ঘিউ গন্ধটো ভাল লাগে আর গতি মই সেইকাৰণে অকণমান দিলো। আর তাতে গোটে যিখিনি মই মশলা অলরেডি দেখাইছিল আপনাদের সেই গোটে মশলাখিনি মই ইয়াতে দি অকণমান সময় লড়াই অকণমান এনেকে ভাজি লম। তারপরে ইয়াতে আকো পেঁয়াজখিনিও দি দিছো, আকো রসুন আর আদার যেটা পেস্ট আছিলে সেটো ইয়াতে দি দিছো। আর দি এইখিনি মশলাখিনি অকণমান ভাজি লম, যিমানে ভালদরে ভজা হয় তার ফ্লেভারবিল ইমানে ওলায়, গতি ভাজি ললে ভাল হয়। অকণমান দেখব যেটা গলি যাব, গলি গলি মানে আপনাদের দেখিলে গম পাবই, গলিলে যেটো মানে ফ্লেভার ওলাই নহয় গোটে মশলাখিনি, তার মানে সোৱাদটোৱে অলপ বেলেগ ধরনের হয় খাবলে, আর সেই সোৱাদটোৱে পোলাওখিনি মানে ভাল লগা করে তোলে। আর ইয়াতে বিলাহী সৰু সৰুকে কাটি লৈছো, সেইখিনিও ইয়াতে দি দিছো। অকণমান সময় ভাজি লব লাগিব, বিলাহীখিনি গলি লওয়াকে আপনাদের ভাজি লব, বেশি সময় নালাগে, খাবলেও ভাল হয় আর খুব কম সময়ের ভিতরে আপনাদের হোয়াইট চিকেন পোলাও বনাব পাৰিব। আর এই খুব একটা সহজ পদ্ধতি হয়, আপনাদের সকলে বনাব পাৰিব আর খাবলেও খুব ভাল হয়। এটা চিকেনখিনি দিয়ে মশলাখিনিতে ভালদরে লড়াই থাকিব, লড়াই লড়াই যেতিয়া অকণমান মানে মশলাখিনি তাতে গলি গলি লাগি যাব চিকেনখিনি, যেতিয়া অকণমান দই এক চামচমান দই আপনাদের তাত দিব পাৰে পোলাওত, আর যেহেতু হোয়াইট চিকেন পোলাও হয় দই দিলে খাবলে ভাল লাগে, আর দই দিলেহে একচুয়ালি পোলাওর টেস্টও আহে। আর এটা দই দিয়ার পিছতে পানি নিদিয়াকে এনেদরে দইর প্রায় পানি ওলায় আপনার মশলাখিনি গ্রেভি নিচিনা হয়ে গেছে। তারপর অকণমান সময় ঢাকনখন মই ইয়াতে দি দিছো। এতিয়া ঢাকনখন খুলি চালো, ঢাকনখন খুলি চার পিছতে আলুখিনি দিবলৈ সময় হয়ে গল, আর ইয়াতে মই ফ্রাই করে থাকা আলুখিনি দি দিছো। তারপরে চাই যাক আর কি কি হয়। আলুখিনি দিয়ার পিছত আপনাদের ভালদরে গোটে মাংস আর মশলার লগত আলুখিনি ভালদরে মিলাই দিব, ভালদরে যিমান পারে ভাজিলে আর ফ্লেভারটো আহিব। আলুর যেহেতু মই ভাজি থৈছো বহুত বেছি ভজার প্রয়োজন নাই, কারণ কেলে অলরেডি বহুত বেছি গলি গলো একো খাই ভাল নালাগিব, আলুটো অলপ পিস পিস হয়ে থাকলে খাবলে টেস্টি হয়। গতি অকণমান সময় এনেদরে মানে মই খোলাকে রাখি দিছো, একো গাপ দিয়া নাই, আর খোলাকে রাখি রাখি এনেকে মই অকণমান সময় ভাজি আছো। এফালে দেউতাই ধুনীয়া ধুনীয়া ফুল লগাই থৈছে, বৰ ধুনীয়াকে ফুলি আছে ফুলবিলাক। আর এফালে বাড়িলে এতিয়া মই আহিছো ধনিয়া ছিঙিবলৈ, ধনিয়া কেইডালমান দিলে সোৱাদ হ'ব খাবলে, গতি ধনিয়াও ছিঙো। দেউতাৰ এইবিলাক ধনিয়া নিজে লগোৱা আৰু এতিয়া ডাঙৰ হৈছেগৈ, বহুত ডাঙৰ ডাঙৰ হৈ গ'ল গছবিলাক, ফুলিবলৈ হৈছেগৈ আৰু ভাবিলোঁ অকণমান তাৰপৰাই ছিঙি লওঁ। ঘৰৰ ধনিয়াৰ সোৱাদটোৱে বেলেগ নহয় জানো, গোন্ধটো বহুত ধুনীয়া আহে আৰু প্ৰায় মানে এতিয়া শেষ হ'বলৈ হ'ল ধনিয়া। সেইফালে মই এতিয়া মাংসখিনি গাপ দি থৈ আহিছোঁ আৰু গাপটো খুলি এয়া আকৌ তাতে কেঁচা জলকীয়া কেইটামান দি দিছোঁ, তাৰপিছত আকৌ ভালদৰে লৰাই দিম। মানে মাংসখিনি কমচে কম 90% আপোনালোকে সিজাব লাগিব, তাৰপিছতহে বাকী প্ৰচেছটো হ'ব। আৰু এতিয়া মই ইয়াতে উমি উমি পানী দি দিছোঁ, গৰম পানী দিব আপোনালোকে, যিমানে মানে ঠাণ্ডা পানী দিব সিমানে বস্তুবিলাক খাবলৈ বেয়া হয়, গৰম পানী দিলে বস্তুৰ সোৱাদটো আহে আৰু বস্তুবিলাক ভালদৰে সিজে, যদি ঠাণ্ডা পানী দি দিয়ে বস্তুবিলাক কঠুৱা হৈ থাকে, সেই টেষ্টটো নাহে। সেইকাৰণে যিমান পাৰে মানে যি যি বস্তুত আৰু মেক্সিমাম বস্তুতে কিন্তু আপোনালোকে গৰম পানী ইউজ কৰিলেই ভাল। কিছুমান এনেকুৱা বস্তুও আছে য'ত ঠাণ্ডা পানী কেতিয়াবা দিব লগা হয়, সেইটো নোহোৱাও নহয়। মই যদি তেনেকুৱা ধৰণৰ ৰেচিপি বনাওঁ আপোনালোকক দেখুৱাম। আৰু এইফালে ধনিয়াখিনি যে বাৰীৰ পৰা ছিঙি আনিছিলোঁ সেইখিনি মই ইয়াতে থৈ লৈছোঁ, এতিয়া কেতিয়া ধনিয়া দিম মই আপোনালোকক সেইখিনি দেখুৱাই যাম। আৰু বলক তেনেহলে ভিডিওটো চাই যাওঁ। এতিয়া ইয়াতে মই চাউলখিনি যে ধুই টুকি থৈছিলোঁ সেইখিনি 700 গ্ৰাম চাউল লৈছোঁ বুলি মই আপোনালোকক আগতেও কৈছোঁ, মাংস 700 গ্ৰাম আৰু চাউলো 700 গ্ৰাম। আৰু ইয়াতে এতিয়া মই চাউলখিনি দি দিছোঁ, তাৰপিছতে তাতে এক চামুচ মই বিৰিয়ানী মছলা দি দিছোঁ। গৰম মছলা মোৰ তেনেকৈ আনি থোৱা নাছিলে, গতিকে মই বিৰিয়ানী মছলাৰ পেকেট আছিলে তাৰপৰা এক চামুচ দি দিছোঁ। আৰু ভালদৰে এইখিনি উতলিবলৈ মই ৰাখি দিছোঁ, এইফালে মায়ে মাছ পাতত দি আছে। আৰু এয়া এতিয়া মানে মিডিয়াম ফ্লেমত ৰাখি দিছোঁ আৰু জুইটো, বহুত বেছি কমায়ো দিয়া নাই, মিডিয়ামকৈ ৰাখিছোঁ। তাৰপিছত অকণমান লৰাই চাম এনেদৰে, বহুত বেছি লৰাব নালাগে নহ'লে চাউলবিলাক ভাগি যাব।
প্রায় পানি অকনমান হকাবলে স্টার্ট হয়ে গেছে এটা মই ঢাকনখন দি দিম আর এয়া কমপ্লিট 15 মিনিট মই গাপত রাখিলো আর 15 মিনিট গাপ দিয়ার পিছতে কিমান ধুনিয়া হয়ে গেল সব আর এটা এখনি দিবলে টাইম হয়ে গেছে অকনমান সময় ঠান্ডা হবলে দিব ঠান্ডা হওয়ার পিছতে এয়া আজির হোয়াইট চিকেন পোলাও রেডি বহুত ইজি রেসিপি হয় সকলে ট্রাই করব পারে আশা করছো আপনাদের ট্রাই করব আর খাবলে সচাকে বহুত টেস্টি হয়েছে রে মানে বহুতই ভাল হয়েছে খাবলে সকলে কৈছে বিহুয়েও কৈছে দেতাও কৈছে মায়ও কৈছে মানে গোটেকজন দিকজনে খাইছে সকলে কৈছে যে বহুত টেস্টি হয়েছিল গতিকে আপনাদেরও ট্রাই করে চাব সহজতে হওয়া এটা ভাল লগা রেসিপি এতিয়া বিহুয়ে রিভিউটো দিব আপনাদের চাব দেই বিহুর গা বেয়া হতে ডক্টরের ওসলে সানডে গেছিল আর যেহেতু সানডে আসলে ডক্টর তেনকে লগ না পালো গতি আমার লগত আরো একটা ফ্যামিলি গেছিলে তেওঁলোকৰ লগতে অকণমান বজার কইলো ও আপনি এডখ পা যায় বহুত দূর যায় আপনি ও তিনসুকিয়া কলেজ দেখুন মাঝে দেখিলো তিনসুকিয়া কলেজ দেখা নাই আমি তিনিচুকীয়াৰ পৰা উভতিছো যিহেতু তিনিচুকীয়া আহিছিলো ডক্টৰৰ ওচৰলৈ এতিয়া উভতি আৰু এতিয়া এইফালে এখন কেছ কম্পিউটাৰ আৰু তাৰপিছতে পাম হাৰ্চ এজেঞ্চি হাৰ্চ এজেঞ্চিৰ পৰা আপোনালোকে সকলোবিলাক বস্তু পাব তাত ফাৰ্নিচাৰৰ পৰা আদি কৰি পৰ্দাৰ পৰা কাৰ্পেটৰ পৰা আদি কৰি মানে ঘৰ সজোৱাৰ যিখিনি সঁজুলি লাগে সকলোবিলাক পাব এইখন হাৰ্চ এজেঞ্চি বহুত ভাল হয় এতিয়া পালোহি পেণ্টেলন আৰু এইখন আছে মাকুম আৰু তিনিচুকীয়াৰ আৰু আপোনালোকে যদি তিনিচুকীয়াৰ পৰা আহে ঠিক বৈফালে তেতিয়া হাৰ্চ এজেঞ্চিখন পাৰ হৈ আপোনালোকে পেণ্টালনখন পাব লেফ্ট চাইডে আৰু যদি মাকুমৰ পৰা গৈ থাকে তেতিয়া ৰাইট চাইডে পাব হাৰ্চ এজেঞ্চি পোৱাৰ আগতে আৰু এতিয়া আমি পেণ্টালনৰ ভিতৰত সোমাই যাম আৰু আপোনালোকক দেখুৱাই যাম কি কি আছে বিহুৰ বহুত গা বেয়া তাইক জেকেট পিন্ধাই থৈ দিছোঁ লাগে মানে মোৰ তেতিয়ালৈকে গা বেয়া হোৱা নাছিলে তাইৰ আগতে মোতকৈ আগতে তাই গা বেয়া হৈছিলে তাইক ডক্টৰ তাৰপৰা অনা দুদিনমান পিছতহে মোৰ আকৌ তাইৰপৰা মানে গাটো বেয়া হ'বলৈ ষ্টাৰ্ট হ'ল আৰু পানী লগা জ্বৰ কাহ সকলোবিলাক পোনেই সোমাবলৈ লওঁতেই চেনিটাইজেশ্যনৰ চিষ্টেমটো থৈ দিছে সেইটো বহুত ভাল কৰিছে যদিও কৰোণা নাই কিন্তু আমাৰ হাইজিনটো মেইন গতিকে এয়া আকৌ আহি আহি আমি কিডছ ছেকশ্যনলৈ আহিলোঁ তাইৰ মনটো বেয়া একদম ভাল নাই মানে মোৰ বজাৰ কৰি একো মানে মোৰ মন ভাল নালাগিলে সেইদিনাখন মানে যিটো ফূৰ্তি থাকিব লাগে সেইটো মোৰ একো নাই তাইৰ কাৰণে কাপোৰ চাইছিলোঁ যদিও তাই এটা চইচ কৰিলে টি চাৰ্ট এটা ল'লে আৰু তাই তাৰপিছতে মিষ্টাৰৰ কাৰণে দেউতাৰ কাৰণে সেইবিলাক কিছুমান চাৰ্ট লোৱা হ'ল বিহু বুলি জেন্সৰ চাৰ্টবিলাক অলপ ব্ৰেণ্ডেড হ'লে তেওঁলোকে পিন্ধি ভাল পায় কমফৰ্টেবলো হয় মই কিন্তু একো নল'লোঁ তেনেকৈ মানে মোৰ মনেই বেয়া তাইৰ যিহেতু গাটো বেয়া মোৰনো ক'ত মনটো ভাল লাগিব গতিকে সেয়া আৰু মিষ্টাৰে চাৰ্ট এটা চাইছে গতিকে আপোনালোকক অকণমান দেখুৱাই দিছোঁ ভিতৰখননো কেনেকুৱা দুটা ছেকশ্যন আছে এটা তলত গ্ৰাউণ্ড ফ্ল'ৰ আৰু এটা ফাৰ্ষ্ট ফ্ল'ৰ তেনেকৈ আৰু দুটা ছেকশ্যনতে এতিয়া বস্তুবিলাক তেওঁলোকে ৰাখিছে কালেকশ্যন ভালেই লাগিলে পেণ্টালনত বেয়া লগা নাই আহক তেনেহ'লে অকণমান চাই লওঁ ভিতৰখন চাই লওকচোন নহ'লে এলেন চলি নেকি তাতো চাই লওক আপুনি জানে ডাঙৰ হ'ব নেকি তাৰ Thank you.
এতিয়া পেন্টালনত বাজার কৰি হৈ গল আমি বাহিৰলৈ উলাই গৈছো বিহুৰ গাটো অকণমান বেয়া হৈ আহিছে লাহেকে গধূলি হৈ আহিছে যে তাই গাটো মানে বেয়া হৈ আহিছে আৰু ইয়া পার্কিং এৰিয়াটো মই আপোনাক অকণমান দেখুৱাই দিছো পার্কিং এৰিয়া যথেষ্ট ভাল ইয়াতে গার্ড ৰৈ থাকে আপোনালোকে পার্কিংৰ কাৰণে কোনো প্ৰবলেম নাই আৰু সেইফালে যে দেখিছে সেই দূৰত সেইখন ট্ৰেন্স হয় লগতে লাগি আছে আৰু তালৈতে যাম যদিও মানে ভিডিঅ' নকৰোঁ আৰু মনচন বেয়া লাগি গৈছেগৈ আৰু আজি ভিডিঅ'টো মই এতিয়া ইমানতে শেষ কৰিম বুলি ভাবিছোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু আগৰ দৰে মোৰ এই ভিডিঅ'টোকো আপোনালোকে মৰম দি যাব আৰু বহুত মৰম দিছে বাৰু ইমান দিন ভিডিঅ' দিয়াও নাই গতিকে যিমান পাৰে আৰু চেষ্টা কৰিব আৰু যদি ভাল পালে এটা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল মোৰ চেনেলত নতুন তেওঁলোকে ছাবস্ক্ৰাইবো কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই দি থকা নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পাই যায় আৰু যিমান পাৰো চেষ্টা কৰোঁৱেই সোনকালে ভিডিঅ' দিবলৈ কিন্তু ইটো সিটো অসুবিধা আহি যায় তথাপিতো সোনকালে লগ পাবলৈ চেষ্টা কৰিম আজিলৈ আহোঁ তেন্তে বাই বাই।